হেল্ল' ভিউৱাৰ্ছ গুড মৰ্ণিং এয়া দেখিছেনে আজি ছানডে 9:28 হৈছে এতিয়া মই শুই উঠিছোঁ উঠি পেলাই এতিয়া আজি থাম্বনেল আৰু টাইটেল দেখি আপোনালোকেতো গম পাইছেই ভালনে আপোনালোকৰ আৰু বহুত দিনৰ মূৰত আজি এটা ভিডিঅ' লৈ আহিছোঁ তো চাই থাকক Send message after message, forward my calls. Next day you hit me back like nothing happened at all. What about all the things you used to say to me? This ain't the way it's supposed to be, and you know. তো মই এতিয়া মুখ চুখ ধুই আহিলোঁ আৰু এতিয়া আজি যিহেতু আমি 24 hours মেগী চেলেঞ্জ কৰিম তো সব মেগীয়ে হ'ব আজি সেইটো কাৰণে আৰু এতিয়া ব্ৰেকফাষ্টৰ কাৰণে আজি মেগী বনাবলৈ যাওঁ এতিয়া আমি খুব সিম্পলকৈ বনাম মেগীটো তো ষ্টে টিউন Chasing waterfall এতিয়া ডিম দুটা বইল দি লৈছোঁ ফাৰ্ষ্টতে এনেকৈ ডিমটো বইল কৰি লৈছোঁ তাৰপিছত মেগী বনাম আৰু এতিয়া বনাম আমাৰ মেইন স্পেচিয়েল মেগী ইয়াত অৱশ্যে 2 মিনিট লিখা আছে 2 মিনিটত হয়নে নহয় বাৰু এতিয়া এইফালে ছাইডত মায়ে বাচন ধুই আছে দেই আৰু এইফালে দেখিছেনে মেগী দি দিছোঁ কিবা হয় আৰু দেই ভগৱান এয়া দেখিছেনে মেগী দি দিছোঁ অলপমান বইল হৈছে ভয় লাগিছে গাইছ এনেতো মই মেগী বনালে খাবলৈ ভালে লাগে কিন্তু বহুত মানে বেছিকৈ সিজি যায় কিন্তু আজি এনেকুৱা নহওক বুলি ভাবি আছোঁ যিহেতু ভিডিঅ' বনাইছোঁ অলপ দেখাত ভাল লগা হ'ব লাগিব নে কি কয় আৰু এয়া চাওক বইল হৈ আছে মেগী মছলাখিনি ভালকৈ দি দিছোঁ গাইছ কি জানেনে মেগীবোৰ বহুত বেলেগ বেলেগ ষ্টাইলটো বনাব পাৰে কিন্তু মই এনেকৈ বনাওঁ আৰু কিবা হয় আজি একদম দেখিছা নাই মছলা দিয়াৰ লগে লগে কি ধুনীয়া লাগিছে ন খাওঁ লাগিছেনে বাৰু একদম লাগি ধৰা নাই অকণমান জুচি টাইপত থৈছোঁ আৰু এতিয়া ব্ৰেকফাষ্টৰ যোগাৰটো বাৰু হৈ গ'ল দেখিছেনে ইমান ধুনীয়া লাগিছে ন দেখিছেনে গাইছ ফাৰ্ষ্ট মিছন ইজ কমপ্লিট হৈ গ'ল পূৰা একদম বতৰো বেছি ধুনীয়া কৰি দিছে বৰষুণ পেলাইছে আৰু মই মেগীটো এনজয় কৰি লওঁ এই দেখো মেগী গাইজ যিহেতু 24 ঘণ্টা মেগী চেলেঞ্জ কৰিছোঁ আৰু মইতো ভাত খাব নোৱাৰোঁ ভাত খালে মেগী খাব নোৱাৰিম আৰু সেইটো কাৰণে মাহঁতে চবেই ভাত খালে আৰু মই এতিয়া এয়া মেগী খাই আছোঁ যেনে মই যেনেকুৱা হ'ব বুলি ভাবিছিলোঁ ঠিক তেনেকুৱাই হৈছে পেটটো মোৰ অৱশ্যে এতিয়া বহুত বেছি ভৰি গ'ল আজিহে মেগীটো এনেকৈ বনাব জানিছোঁ হয় নাই ভিডিঅ' বনোৱাৰ কাৰণে বেছি ভাল কেটা বেছি লেখা ল'ব লাগিছিলে ন ফিনিছ মেগীটো খাই বহুত টেষ্টি লাগিলে এনেইতো ধুনীয়া নহয় কিন্তু আজি ভিডিঅ' বনোৱাৰ কাৰণে ধুনীয়া হৈছে আৰু বেছিকৈ আৰু লাগি ধৰা নাই আৰু চ' ইও খাই আছে কেনেকুৱা হৈছে ভাল হৈছে বুলি আছে চ' আৰু দিনটো এতিয়া মেগীয়ে খাম বুলি ভাবিছোঁ এতিয়া পাৰোঁ নে নোৱাৰোঁ চেলেঞ্জটো কৰিবলৈ তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু বিৰাট বেছি ভাল লাগিলে খাই কি ক'ম ৰ'দো দিছে বৰষুণ দিছে চ' এতিয়া গা পা ধুই লওঁ ধুই মেলি আকৌ লাঞ্চ কৰা টাইমত লগ পাই চাই থাকক গাইছ এতিয়া বাজিছে 12টা আৰু মোৰ বহুত বেছি ভোক লাগিছে চ' গাইছ মই গা পা ধুই আজৰি হৈ গ'লোঁ তো এতিয়া যাওঁ মেগী বনাবলৈ হেল্ল' গাইছ এতিয়া মই ইয়াত দিছোঁ নহৰু তাৰপিছত ইয়াতে আলু এটা কাটি দি দিছোঁ আৰু যিহেতু আলু মেগী বনাম বুলি ভাবিছোঁ আৰু বহুত বেছি ভোক লাগি আছিলে সেইটো কাৰণে ইয়াতে মই হালধি দিছোঁ তাৰপিছত নিমখ দিছোঁ আলুখিনি একদম ভালকৈ সিজাই ল'ম তাৰপিছত অকণমান পানী দি যিহেতু অকণমান কোৰিয়ান টাইপত বনাম অকণমান ব্লেক
হৈছে আপোনালোকে দেখিছে ভিডিঅ'টো ইমান বেছি বস্তু বনাবলগীয়া হৈছে আৰু একমাত্ৰ আপোনালোকৰ কাৰণে আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো মই জলদি এতিয়া খাই লওঁ OMG guys পেট ভৰি গৈছে तो गाइस लंच तो कम्प्लीट हो गल तो एतियालेके टेस्टी लगिले पारि आसु बनाबले जानिसु सबे खाइ ভাল লাগিছে বুলি কৈছে আৰু ডিনাৰত কি বনাম ভাইব লাগিব গৰম আছে তো অলপ পিছত লগ পাইছো আকৌ ডিনাৰৰ টাইমত লগ পাম हेलो गाइस तो एतिया बाजिसे रातिर 9:30 और मोर आज दिन तो खाई बई एकदम पेट पूरा भर्ती हो गल आज एकदम माने भात खाबले मन नोजा हो गसे तो एतिया भाबिसो आज भात नाखाओ जेहेतु तो मेगी किबा एटा खाब লাগিব আৰু मोरটো पेटत जगह নাই আৰু মোৰ भात খাবলৈ एकदम भूख লগা নাই तो मैगी तो मैं अलग बेलेग स्टाइल बनाबले भाबिसु तो मैगी तो मैं की करिम भाबिसु जाने ने मैगी तो अलग माने एनेके ड्राई के फ्राई करि लय ताते माने सबार ये देखो हमारा मैगी बन रहा है खाबले की হয় ভগৱান জানে আৰু কোনো দিন বনাই নোপোৱা ৰেচিপি গাইস ডাইৰেক্ট নধৰিব আৰু মই ইয়াত দিছোঁ পিঁয়াজ আদা নৰসিংহ ইয়াত মই দিছোঁ কি জানেনে বইল আলু এনেকৈ কাটি দি দিছোঁ বইল আলুৰ লগত যদি এনেকৈ মিক্স কৰি খাই বিৰাট বেছি ভাল লাগে ন আপোনালোকে ভাল পায়নে বাৰু এনেকৈ যদি খোৱা নাই খাব দেই তাৰপিছত অকণমান দি দিছোঁ ইয়াতে অকণমান নেমু তাৰপিছত ইয়াতে অকণমান দিছোঁ টমেটো চচ তাৰপিছত এইটো ফাইনেল লুকটো চাওক আপোনালোকে কিমান ধুনীয়া মিক্সাৰ বনি গ'ল আৰু এতিয়া মই চাহৰ লগত এইখিনি খাই লওঁ হা গাইস বনাই মেলি হৈ গ'ল তো দেখিলে আপোনালোকে ট্ৰাই কৰি চাওঁ गाइस मेरे डिनार নহলে इवनिंग स्नैक्स हो गल और टाइम तो खाली अकनमान देरी हो गल तो एटु आसिल आजिर भिडिओ केनका पाले जनाबो আৰু মোৰ চ্যানেলটো ইয়াতে শেষ হৈছে আৰু কেনেকা পালে চাই জনাব যদি ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব আজি আহিছো বাই बहुत জ্বলা আছিলে গাইস কুইজ দে